হয় মোৰো বহুত প্ৰব্লেম হৈছে, কিন্তু কেজৰিৱাল চৰকাৰ যদি আহে গোটেই ইণ্ডিয়া বাচিব, নহ'লে কিন্তু ইণ্ডিয়াত একো নাথাকিব, একদম চিধা কথা। ইণ্ডিয়া যদি বচাব মন আছে কেজৰিৱালক আনক, আৰু নহ'লে একো নাথাকিব। অসমতো একোৱেই নাই, এটা বিক্ৰী হৈ আছে, মানুহে গম নাপায়। আজি চিৰিয়াখানাখন কোনে লৈছে আপোনালোকে জানেনে? চিৰিয়াখানাও গৈছে, বাকী আদানী আম্বানী আৰু আপোনাৰ 4-5 মানুহে ইণ্ডিয়াখন চলাই আছে, কোনো নাই কিন্তু ইণ্ডিয়াত। এইবিলাক মন্ত্ৰী বিধায়ক বা আপোনাৰ PM এইবিলাক নামত আছে, বেলেগে চলাই আছে। এতিয়াতো এইটোতো সাধাৰণ কথা, মানে আৰু যদি 10 এই চৰকাৰ থাকে, আপোনালোকে এনেকৈ ইণ্টাৰভিউ ল'বলৈ ইয়াত থাকিব নোৱাৰিব, বহুত দিগদাৰ হৈছে। হয় মোৰো বহুত প্ৰব্লেম হৈছে, কিন্তু কেজৰিৱাল চৰকাৰ যদি আহে গোটেই ইণ্ডিয়া বাচিব, নহ'লে কিন্তু ইণ্ডিয়াত একো নাথাকিব, একদম চিধা কথা। ইণ্ডিয়া যদি বচাব মন আছে কেজৰিৱালক আনক, আৰু নহ'লে একো নাথাকিব। অসমতো একোৱেই নাই, এটা বিক্ৰী হৈ আছে, মানুহে গম নাপায়। আজি চিৰিয়াখানাখন কোনে লৈছে আপোনালোকে জানেনে? চিৰিয়াখানাও গৈছে, বাকী আদানী আম্বানী আৰু আপোনাৰ 4-5 মানুহে ইণ্ডিয়াখন চলাই আছে, কোনো নাই কিন্তু ইণ্ডিয়াত। এইবিলাক মন্ত্ৰী বিধায়ক বা আপোনাৰ PM এইবিলাক নামত আছে, বেলেগে চলাই আছে। এতিয়াতো এইটোতো সাধাৰণ কথা, মানে আৰু যদি 10 এই চৰকাৰ থাকে, আপোনালোকে এনেকৈ ইণ্টাৰভিউ ল'বলৈ ইয়াত থাকিব নোৱাৰিব, বহুত দিগদাৰ হৈছে। হয় মোৰো বহুত প্ৰব্লেম হৈছে, কিন্তু কেজৰিৱাল চৰকাৰ যদি আহে গোটেই ইণ্ডিয়া বাচিব, নহ'লে কিন্তু ইণ্ডিয়াত একো নাথাকিব, একদম চিধা কথা। ইণ্ডিয়া যদি বচাব মন আছে কেজৰিৱালক আনক, আৰু নহ'লে একো নাথাকিব। অসমতো একোৱেই নাই, এটা বিক্ৰী হৈ আছে, মানুহে গম নাপায়। আজি চিৰিয়াখানাখন কোনে লৈছে আপোনালোকে জানেনে? চিৰিয়াখানাও গৈছে, বাকী আদানী আম্বানী আৰু আপোনাৰ 4-5 মানুহে ইণ্ডিয়াখন চলাই আছে, কোনো নাই কিন্তু ইণ্ডিয়াত। এইবিলাক মন্ত্ৰী বিধায়ক বা আপোনাৰ PM এইবিলাক নামত আছে, বেলেগে চলাই আছে। এতিয়াতো এইটোতো সাধাৰণ কথা, মানে আৰু যদি 10 এই চৰকাৰ থাকে, আপোনালোকে এনেকৈ ইণ্টাৰভিউ ল'বলৈ ইয়াত থাকিব নোৱাৰিব, বহুত দিগদাৰ হৈছে। হয় মোৰো বহুত প্ৰব্লেম হৈছে, কিন্তু কেজৰিৱাল চৰকাৰ যদি আহে গোটেই ইণ্ডিয়া বাচিব, নহ'লে কিন্তু ইণ্ডিয়াত একো নাথাকিব, একদম চিধা কথা। ইণ্ডিয়া যদি বচাব মন আছে কেজৰিৱালক আনক, আৰু নহ'লে একো নাথাকিব। অসমতো একোৱেই নাই, এটা বিক্ৰী হৈ আছে, মানুহে গম নাপায়। আজি চিৰিয়াখানাখন কোনে লৈছে আপোনালোকে জানেনে? চিৰিয়াখানাও গৈছে, বাকী আদানী আম্বানী আৰু আপোনাৰ 4-5 মানুহে ইণ্ডিয়াখন চলাই আছে, কোনো নাই কিন্তু ইণ্ডিয়াত। এইবিলাক মন্ত্ৰী বিধায়ক বা আপোনাৰ PM এইবিলাক নামত আছে, বেলেগে চলাই আছে। এতিয়াতো এইটোতো সাধাৰণ কথা, মানে আৰু যদি 10 এই চৰকাৰ থাকে, আপোনালোকে এনেকৈ ইণ্টাৰভিউ ল'বলৈ ইয়াত থাকিব নোৱাৰিব,